নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া বানে কাল ৰূপ ধাৰণ কৰিছে ৰাজ্যত বহাগতেই আৰম্ভ হৈছে ভয়ংকৰ বান পৰিস্থিতি বানে এফালৰ পৰা উঠুৱাই নিছে ঘৰদুৱাৰ ৰাজ্যত বহাগতেই আৰম্ভ হৈছে ভয়ংকৰ বান পৰিস্থিতি ডিমাহাসাত প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে হাফলঙৰ বিভিন্ন প্ৰান্ত এতিয়া বান আৰু ভূমিস্খলনত বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে বানৰ ফলত এতিয়া যোগাযোগ ব্যৱস্থা সম্পূৰ্ণ ব্যাহত হৈ পৰিছে ঘৰদুৱাৰ পৰ্যন্ত উঠুৱাই নিছে বান আৰু বোকাৰ ঢলে দাৰাখাৰ বৰষুণৰ ফলত প্ৰচণ্ড বান পৰিস্থিতিৰ সূচনা হৈছে চৌদিশে এতিয়া হাহাকাৰ আৰু হাহাকাৰ কলা হৈ আহিছে আকাশ আজি আছে কাল ঘূৰ্ণি ধুমুহা ঘণ্টাত 60 কিলোমিটাৰ গতিবেগেৰে আহি আছে বিভিন্ন প্ৰান্তৰ ধুমুহা আজি ৰাজ্যত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট 4 দিনৰ ৰাজ্যত হ'ব মুখলধাৰ বৃষ্টিপাত 5 মেলৈকে জাৰি কৰা হৈছে ইয়েলো আৰু অৰেঞ্জ এলাৰ্ট 5 মেলৈকে অৰেঞ্জ এলাৰ্ট আৰু ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে প্ৰতি ঘণ্টাত 50 পৰা 60 কিলোমিটাৰ গতিবেগেৰে আহি আছে প্ৰচণ্ড গতিৰে ধুমুহা প্ৰতি ঘণ্টাত 50 পৰা 60 কিলোমিটাৰ গতিবেগেৰে আহি আছে কাল ঘূৰ্ণি ধুমুহা আজি ৰাজ্যজুৰি বতাহ বৰষুণ বজ্ৰপাতক লৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই পৰৱৰ্তী খবৰটো হৈছে বাৰে বাৰে আপোনাৰ জ্বৰ উঠিছে নেকি যদিহে আপোনাৰ বাৰে প্ৰতি জ্বৰ উঠিছে তেন্তে আপুনি এতিয়া সাৱধান হৈ থাকক কিয়নো মাল্টিপল ভাইৰাছৰ সংক্ৰমণে এতিয়া ভয়াৱহ ৰূপ ধাৰণ কৰিছে আপোনাৰ সন্তানক লৈ সাৱধান হৈ থাকক অভিভাৱকসকলক কোৱা হৈছে যে সন্তানক লৈ নিজৰ সন্তানক লৈ আপুনি সাৱধান হৈ থাকক কিয়নো বাৰে বাৰে যদি জ্বৰ উঠিছে জ্বৰ উঠাৰ পাছত হ'ব পাৰে ভয়ংকৰ ঘটনা জ্বৰ চৰ্দি প্ৰচণ্ড গাৰ বিষ এলাৰ্জি ইত্যাদি লক্ষণ দেখা দিলে আপুনি চিকিৎসকৰ পৰামৰ্শ লওক শেহতীয়াকৈ আৰম্ভ হৈছে JN.1 কোভিড ভেৰিয়েণ্টৰ সংহাৰ পুনৰ ভয়ংকৰ ৰূপত বৃদ্ধি হৈছে কোভিড সংক্ৰমণ JN.1 হৈছে ওমাইক্ৰনৰ এটা শাখা BA.2.86ৰ পৰৱৰ্তী ওমাইক্ৰন প্ৰকাৰৰ পৰা ইয়াৰ উদ্ভৱ হৈছে নিউয়ৰ্কৰ বাফেলো বিশ্ববিদ্যালয়ৰ মুখ্য অধ্যাপক থমাছ ৰুচুৱে সদৰি কৰিছে এই কথা আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এই তিনিগৰাকী ব্যক্তিলৈ আপুনি ভালদৰে মন কৰক এক মৰ্মান্তিক আৰু কৰুণ ঘটনা সংঘটিত হৈছে বেকী নদীত গা ধুবলৈ গৈ বৰপেটা ৰোডৰ এই তিনিগৰাকীকৈ যুৱকৰ কৰুণ মৃত্যু হৈছে অত্যন্ত মৰ্মান্তিক ঘটনা মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ সৈতে লাগি থকা বেকী নদীত গা ধুবলৈ নামি খলিল সমাধি ঘটিছে এই তিনিগৰাকীকৈ ব্যক্তিৰ ঘটনাত বলি যুৱক তিনিজন বৰপেটা ৰোডৰ কৃষ্ণনগৰৰ দুই ভাতৃ দীপ সাহা ৰাজ সাহা আৰু বন্ধু অভিজিত কৰ্মকাৰ বুলি ইতিমধ্যে জানিব পৰা গৈছে জানিব পৰা মতে 1 মেত বন্ধৰ দিনত গাড়ী লৈ মানাহ ৰাষ্ট্ৰীয় উদ্যানত ফুৰিবলৈ গৈছিল এই তিনিগৰাকীকৈ যুৱক প্ৰাকৃতিৰ দৃশ্য উপভোগৰ মাজতে তিনিজনে গা ধুবলৈ বেকী নদীত নামিছিল আৰু তাৰ পাছতে এই তিনিগৰাকীকৈ যুৱকৰ খলিল সমাধি কৰিছে বুলি জানিব পৰা গৈছে আন এটা খবৰ হৈছে ধাৰাসাৰ বৰষুণৰ ফলত ভাঙিল ঘাইপথ 23খন বাহন গাতত পৰিছে আৰু 36 গৰাকীকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰচণ্ড বৰষুণৰ ফলতে ভাঙি পৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশ ফলত ঘাইপথে গৈ থকা 23খনকৈ গাড়ী গাতত সোমাই পৰিছে এই ঘটনাত 36 জনকৈ লোকে মৃত্যু সাৱটি লৈছে বুলি জানিব পৰা গৈছে এই কৰুণ ঘটনা চীনৰ মেজত সংঘটিত হৈছে বুলি জানিব পৰা গৈছে মেজো চহৰ প্ৰশাসনে জনোৱা মতে বুধবাৰে প্ৰায় 2 বজাত ঘাইপথটোৰ 17.9 মিটাৰ দৈৰ্ঘ্যৰ এটা অংশ ভাঙি 23খন বাহন গাতত সোমাই পৰিছে আৰু প্ৰায় 34 গৰাকীকৈ লোকে কৰুণ মৃত্যু সাৱটি ল'বলগীয়া হৈছে বুলি জানিব পৰা গৈছে আন এটা খবৰ মুকলি মঞ্চত এবাৰ প্ৰচণ্ড খং উঠিছে মৌলানা বদৰুদ্দিন আজমলৰ মুকলি মঞ্চত এজনৰ প্ৰচণ্ড স্বৰ খুদাইছে AIUDF প্ৰধান বদৰুদ্দিন আজমলে নিৰ্বাচনী সভাত AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ উঠিছে প্ৰচণ্ড খং
খঙত অগ্নিশৰ্মা হৈ পৰিছে দুবুৰীৰ ইআইডিএফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল। মানকাছাৰ সমষ্টিৰ হাজিৰাহাটৰ জনসভালৈ গৈছিল আজমল প্ৰধান মৌলানা বদৰুদ্দিন আজমল। জনসভাৰ মঞ্চতে আজমলে এজনক প্ৰচণ্ড জোৰে চৰ সোধাইছে। জনসভাৰ মঞ্চতে আজমলে এজনক সোধাইছে প্ৰচণ্ড চৰ। কেমেৰাত আবদ্ধ হৈ পৰিছে এই সমগ্ৰ দৃশ্য। খঙৰ মাজতে ভাষণো দিছে বদৰুদ্দিন আজমলে। কেইটামান দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো। এয়া চাওক, এইদৰে প্ৰচণ্ড জোৰে চৰ সোধাইছে আজমলে। ভাষণৰ মাজতেই এইদৰে কিয় খং উঠিছে বদৰুদ্দিন আজমলৰ, তাক লৈ বিভিন্ন মহলত এতিয়া চৰ্চা অব্যাহত আছে। এইদৰে সততে দেখিবলৈ পোৱা যায় মৌলানা বদৰুদ্দিন আজমলে জনসভাতে কেতিয়াবা গামোচা দৰিয়াই, কেতিয়াবা আকৌ এইদৰে ৰুদ্ৰমূৰ্তি ধাৰণ কৰে মৌলানা বদৰুদ্দিন আজমলে। আৰু এইদৰে এইবাৰ দেখিবলৈ পোৱা গৈছে এখন জনসভাতে মৌলানা বদৰুদ্দিন আজমলৰ খং উঠিছে আৰু তাৰ পিছতে প্ৰচণ্ড জোৰে চৰ সোধাইছে এজনক। ভাষণৰ মাজতেই এইদৰে মৌলানা বদৰুদ্দিন আজমলৰ এনে কাণ্ডক এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে কৰোনা ভেকচিন কোভিচিল্ডৰ পাৰ্শ্ব প্ৰতিক্ৰিয়াক লৈ সৃষ্টি হৈছিল উদ্বিগ্নতাৰ। আৰু সেই উদ্বিগ্নতাৰ মাজতে আশাৰ খবৰ, কোভিচিল্ডৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া অতি দুৰ্লভ বুলি মন্তব্য কৰিছে বিশেষজ্ঞৰ 10 লাখৰ ভিতৰত মাথো 7ৰ পৰা 8জন আক্ৰান্ত হ'ব পাৰে বুলি TTSৰ দৰে দুৰাৰোগ্য ৰোগত আক্ৰান্ত। এই মন্তব্য ICMRৰ বিজ্ঞানী তথা শীৰ্ষ মহামাৰী বিশেষজ্ঞৰ ৰমন গংগা খেটকৰৰ। আপুনি বাৰু কোভিড-19ৰ প্ৰতিষেধক হিচাপে কোভিচিল্ডৰ টিকা গ্ৰহণ কৰিছিল নেকি? কোভিচিল্ডৰ পাৰ্শ্ব প্ৰতিক্ৰিয়াৰ খবৰে আপোনাক উদ্বিগ্ন কৰিছে নেকি? তেতিয়াহ'লে আপোনাৰ বাবে আছে এটা সুখবৰ। কোভিচিল্ডৰ এই পাৰ্শ্ব প্ৰতিক্ৰিয়া খুবেই দুৰ্লভ বুলি মন্তব্য কৰিছে বিশেষজ্ঞসকলে। মহামাৰী বিশেষজ্ঞ তথা ইণ্ডিয়ান কাউন্সিল ফৰ মেডিকেল ৰিচাৰ্চৰ প্ৰাক্তন বিজ্ঞানী ৰমন গংগা খেটকৰৰ মতে এনেধৰণৰ ভেকচিন ব্যৱহাৰৰ ক্ষেত্ৰত দুৰ্লভ ৰোগৰ আশংকা কিছু থাকে, কিন্তু সেই আশংকা অতি বিৰল। ভেকচিনৰ প্ৰথমটো ড'জ লোৱাৰ সময়ত বিপদৰ সম্ভাৱনা আটাইতকৈ বেছি থাকে। দ্বিতীয়টো ড'জ লোৱাৰ পিছত সেই আশংকা কিছু কমি যায়। প্ৰথম 2 বা 3 মাহৰ ভিতৰতে পাৰ্শ্ব প্ৰতিক্ৰিয়াই দেখা দিয়ে। ভেকচিনৰ তৃতীয়টো ড'জ লোৱাৰ পিছত সেই আশংকা প্ৰায় নোহোৱা হৈ যায়। কোভিচিল্ডৰ পাৰ্শ্ব প্ৰতিক্ৰিয়াৰ সন্দৰ্ভত প্ৰস্তুতকৰ্তা এষ্ট্ৰেজেনেকাৰ স্বীকাৰোক্তিক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। এষ্ট্ৰেজেনেকাৰ মতে কোনো ক্ষেত্ৰত তেজৰ কণিকা গোট মৰাত বাধাৰ সৃষ্টি কৰে এই ভেকচিনে। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰ বাবে এটা ডাঙৰ খবৰ। লোকসভা নিৰ্বাচনৰ পিছতেই গঠন কৰা হ'ব পাৰে 8 পে কমিশ্যন। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰ বাবে ডাঙৰ খবৰ আছে, কিয়নো কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে এটা সুখবৰ। লোকসভা নিৰ্বাচনৰ পাছতে গঠন কৰা হ'ব পাৰে 8 পে কমিশ্যন। 8ম দৰমহা আয়োগ গঠনৰ বাবে দাবী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী সংস্থাসমূহৰ। নিৰ্বাচনৰ পাছতেই নতুন দৰমহা সংশোধন আয়োগ গঠন কৰাৰ সম্ভাৱনা আছে। চৰকাৰৰ 8ম দৰমহা আয়োগ গঠন আৰু বিসংগতি সমাধান কৰিবলৈ আহ্বান জনাইছে কেন্দ্ৰীয় কৰ্মচাৰীয়ে। কৰ্মচাৰী ৰাজহুৱা অভিযোগ আৰু পেঞ্চন মন্ত্ৰালয়লৈ প্ৰেৰণ পত্ৰ। ভাৰতীয় ৰেলৱে কাৰিকৰী ছুপাৰভাইজাৰ এছ'চিয়েশ্যনৰ দাবী 8 পে কমিশ্যনৰ বাবে। বৰ্তমান 7 পে কমিশ্যনৰ গঠন কৰা হৈছিল 2014 চনত আৰু ইয়াৰ পৰামৰ্শসমূহ কাৰ্যকৰী হৈছিল 2016 চনত। কেন্দ্ৰীয় কৰ্মচাৰীৰ দৰমহা প্ৰায় 23% বৃদ্ধি কৰা হৈছিল। সাধাৰণতে প্ৰতি 10 বছৰত এক কেন্দ্ৰীয় পে কমিশ্যন গঠন কৰা হয়। অৱশ্যে আইনৰ দ্বাৰা এইটো বাধ্যতামূলক নহয়।